নমস্কাৰ আপোনাক সকলোকে মোৰ চেনেল টেক নিউজ ইন এছামিজ TNA ঠিক আছে ইন শ্বৰ্ট TNA সদায় সাৰ্চ কৰোঁতে TNA লগাওক ঠিক আছে গতিকে মোৰ চেনেলটোক আপোনালোক সকলোকে মই স্বাগতম জনাইছোঁ বহুত গৰম পৰি আছে নহয় বৰষুণ দি আছে মাজে সময়ে কিন্তু গৰম কমা নাই নহয় একো নাই নিজৰ স্বাস্থ্যৰ যত্ন ল'ব পানী খাব বেছি পৰিমাণে #stay hydrated ঠিক আছে সো আহক আমি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ তো মেইনলি আজি আমি ডিছকাছ কৰিম আৰু আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাব উইণ্ডোজৰ কেইটামান টিপছ এণ্ড ট্ৰিক্স বেছি দীঘল ভিডিঅ' নহয় সৰু ভিডিঅ' আৰু যিখিনি বস্তু মই শিকাম আপোনালোকক সেইখিনি আপোনালোকৰ কাৰণে বহুত মানে কামত আহিব আপোনালোকৰ ঠিক আছে এটা অভাৰভিউ মই আপোনালোকক দি দিওঁ ঠিক আছে ফল্ডাৰ কেনেকৈ হাইড কৰে শ্বৰ্টকাট কেনেকৈ ক্ৰিয়েট কৰে আৰু কিবৰ্ডৰ পৰা এনেকুৱা কি শ্বৰ্টকাট ইউজ কৰিব পাৰে যেতিয়া আপোনাৰ কামৰ মাজত সেই শ্বৰ্টকাটবোৰে হেল্প কৰিব ঠিক আছে থুলমূল ভিডিঅ' এটা আপোনালোকৰ কাৰণে আনিছোঁ গতিকে আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব আহক আৰম্ভ কৰোঁ গাইজ আহক আমি উইণ্ডোজৰ যিখিনি টিপছ এণ্ড ট্ৰিক্স আছে কম্পিউটাৰ স্ক্ৰীণত আপোনালোকক দেখাওঁ কেনেকৈ কৰিব লাগে ঠিক আছে প্ৰথমতে আমি শিকিম ফল্ডাৰ কেনেকৈ হাইড কৰিব লাগে ঠিক আছে তো তাৰ কাৰণে আপুনি যিকোনো ধৰণৰ ফল্ডাৰ এটা চিলেক্ট কৰিলোঁ ধৰক এইটো ফল্ডাৰ মই হাইড কৰিব লাগে ঠিক আছে তো মই চিম্পলি কি কৰিম ফল্ডাৰটোত ৰাইট ক্লিক কৰিম প্ৰপাৰ্টিজলৈ যাম হিডেন ঠিক আছে হিডেন কৰিলোঁ এপ্লাই কৰিলোঁ অ'কে কৰিলোঁ ঠিক আছে ফল্ডাৰটো হাইড হৈ গ'ল এতিয়া আপোনালোকে যদি উইণ্ডোজ 10 বা উইণ্ডোজ 11 ইউজ কৰি আছে তাত চাব এই অপশ্যনটো আছে ভিউ অপশ্যনত গ'লে তাত দেখিব হিডেন আইটেমছ তো ইয়াতে যদি আপুনি এই বক্সটো চিলেক্ট কৰা নাই আপুনি যদি চিলেক্ট কৰে হাইড হৈ থকা ফল্ডাৰটো শ্ব' কৰিলে ঠিক আছে এতিয়া যিহেতু ফল্ডাৰটোৰ প্ৰপাৰ্টিজত গৈ আমি ফল্ডাৰটোৰ প্ৰপাৰ্টিজত গৈছিলোঁ আকৌ দেখাইছোঁ ফল্ডাৰটোৰ প্ৰপাৰ্টিজত গৈছোঁ হিডেন চিলেক্ট কৰিছোঁ এতিয়া এই বক্সটো যদি মই আকৌ গুচাই দিওঁ অ'কে কৰি দিওঁ তেতিয়া এই ফল্ডাৰটো আকৌ নৰ্মেল অৱস্থালৈ ঘূৰি আহিব এইটো চাওক ঠিক আছে এতিয়া আমি এই অপশ্যনটো চিলেক্ট বা ডিচিলেক্ট যিয়ে নকৰোঁ ফল্ডাৰটো এজ ইট ইজ থাকিব হাইড কৰিবৰ কাৰণে আপুনি কি কৰিব লাগিব যিকোনো এটা ফল্ডাৰ চিলেক্ট কৰক প্ৰপাৰ্টিজত যাওক হিডেন অপশ্যনটো চিলেক্ট কৰক এপ্লাই কৰক অ'কে কৰক এতিয়া ইয়াত যদি হিডেন আইটেমটো আপুনি ডিচেবল কৰি দিয়ে ফল্ডাৰটো হাইড হৈ যাব এনেবল কৰিলে আহি যাব আৰু যদি আপুনি উইণ্ডোজ 7 বা তেনেকুৱা তাতকৈ লোৱাৰ মানে অপাৰেটিং আজিকালিতো ইউজ নকৰে তথাপিও যদি উইণ্ডোজ 7 ইউজ কৰিছে তাৰ কাৰণে আপুনি কি কৰিব লাগিব ফাইললৈ যাব চেঞ্জ ফল্ডাৰ এণ্ড চাৰ্চ অপশ্যনলৈ যাব আকৌ দেখাইছোঁ ফাইল চেঞ্জ ফল্ডাৰ এণ্ড চাৰ্চ অপশ্যন এই ফাইলটো খুলিব ভিউলৈ যাব শ্ব' হিডেন ফাইলছ এণ্ড ফল্ডাৰ তাৰমানে যদি ফল্ডাৰ কিবা হাইড হৈ আছে শ্ব' কৰিব আৰু যদি আপুনি ডোন্ট শ্ব' কৰে এপ্লাই কৰে অ'কে কৰে ফল্ডাৰটো গুচি যাব আৰু উইণ্ডোজ 10 উইণ্ডোজ 11ৰ কাৰণে নেভিগেশ্যন কৰিব অতিকে সহজ হিডেন আইটেম চিলেক্ট কৰিলে আহি গ'ল হিডেন আইটেম ডিচিলেক্ট কৰি দিলে গুচি গ'ল তো গাইজ আমি প্ৰথমতে চাওঁ শ্বাটডাউন কমাণ্ডটো কেনেকৈ ক্ৰিয়েট কৰিব পাৰি আপোনালোকে নৰ্মেলি কি কৰে নিজৰ লেপটপ বা ডেস্কটপ ইয়াতে ক্লিক কৰি উইণ্ডোজত ক্লিক কৰি ইয়াৰ পৰা শ্বাটডাউন কৰে স্লিপ কৰি ৰিষ্টাৰ্ট কৰে হয়নে এনেকুৱাকৈ ইয়াত নোযোৱাকৈ আপোনালোকে নিজেও শ্বৰ্টকাট বনাই ল'ব পাৰে তাৰ কাৰণে আমি কি কৰিম চিম্পলি ডেস্কটপত ৰাইট ক্লিক কৰিম নিউ ক্লিক কৰিম শ্বৰ্টকাট ঠিক আছে মাৰ্ক কৰিব দেখাই দিছোঁ ৰাইট ক্লিক কৰিম নিউ শ্বৰ্টকাট ইয়াতে আমি কি লিখিম শ্বাটডাউন লিখিলোঁ আমি কম্পিউটাৰটোক জনালোঁ মানে অপাৰেটিং চিষ্টেমক জনালোঁ যে আমি চিষ্টেমটো শ্বাটডাউন কৰিম ঠিক আছে শ্বাটডাউন লিখিলোঁ স্পেচ এটা দিব আপোনালোকে -s লিখিব -s মানে ইন শ্বৰ্ট আমি বুজাইছোঁ শ্বাটডাউন কমাণ্ড যিটো আছে সেইটো আমি কল কৰিলোঁ ইয়াত স্পেচ -d এতিয়া আমি কম্পিউটাৰটোক ক'ম মানে আমাৰ অপাৰেটিং চিষ্টেমক ক'ম যে কিমান সময়ৰ ভিতৰত আমি শ্বাটডাউন কৰিব লাগে সেইকাৰণে -d আকৌ এটা স্পেচ দিব তাৰপিছত -0 তাৰমানে আমি একো টাইম বান্ধি দিয়া নাই যিমান পাৰি সোনকালে আমি চিষ্টেমটো শ্বাটডাউন কৰিব বিচাৰোঁ এইটো হ'ল শ্বাটডাউনৰ কমাণ্ড ইয়াৰ পিছত আপোনালোকে নেক্সট ক্লিক কৰিব এই কমাণ্ডটো ভালকৈ লিখক আপুনি শ্বাটডাউন ঠিক আছে ফিনিছ এতিয়া দেখিলে এইটো শ্বাটডাউন পাব ইয়াতে যদি আপুনি ডাবল ক্লিক কৰে তেতিয়াহ'লে আপোনাৰ চিষ্টেমটো শ্বাটডাউন হৈ যাব যেনেকৈ আমি উইণ্ডোজত গৈ ইয়াত গৈ শ্বাটডাউন কৰোঁ একেই কমাণ্ড ঠিক আছে শ্বাটডাউনটো বনালোঁ এতিয়া আমি ৰিষ্টাৰ্ট কেনেকৈ বনাই সেইটো চাই লওঁ আহক একেই আপুনি ৰাইট ক্লিক কৰিব নিউলৈ যাব শ্বৰ্টকাট ক্লিক কৰিব
ইয়াত লিখিব এগেইন শ্বাটডাউন স্পেচ দিব ডেছ আৰ স্পেচ দিব ডেছ টি স্পেচ দিব 00 এতিয়া আৰ কি কাৰণে লিখিলোঁ কামাণ্ড শ্বাটডাউন কামাণ্ডটো একেই থাকিব আমাৰ অপাৰেটিং চিষ্টেমৰ কাৰণে আমি তাক স্পেচিফাই কৰিছোঁ শ্বাটডাউন কৰিম কিন্তু চিষ্টেমটো ৰিষ্টাৰ্ট কৰিম সেইকাৰণে আমি ডেছ আৰ লিখিছোঁ আকৌ স্পেচ দিছোঁ ডেছ টি লিখিছোঁ আকৌ স্পেচ দি 00 লিখিছোঁ ঠিক আছে নেক্সট কৰিলোঁ গতিকে ইয়াতে আমি এইটো নাম দিম ৰিষ্টাৰ্ট ঠিক আছে ফিনিছ এতিয়া চাওক এইটো শ্বাটডাউনৰ কামাণ্ড এইটো ৰিষ্টাৰ্টৰ কামাণ্ড গতিকে আপুনি ইয়াতে গৈ ইয়াতে ক্লিক কৰি এনেকৈ শ্বাটডাউন কৰিব পাৰে আপোনাৰ কথা বা এইটো এটা টেকনিক এটা টিপছ এটা শিকালোঁ আপোনালোকক এইটো ডাবল ক্লিক কৰিলে শ্বাটডাউন হ'ব এইটো ডাবল ক্লিক কৰিলে ৰিষ্টাৰ্ট হ'ব এতিয়া হওক আপোনালোকক মই তিনিটা উইণ্ডোজৰ শ্বৰ্টকাট শিকাওঁ কীবৰ্ডৰ শ্বৰ্টকাট যিটো মানে খুব ইউজফুল এই তিনিটা কামাণ্ড আমি নৰ্মেলি ইউজ কৰিবই লাগে আৰু দৰকাৰ হয়ও ঠিক আছে প্ৰথমতে হ'ল আপুনি আপোনাৰ ডেস্কটপত আছে আপুনি ইমিডিয়েটলি ধৰক ডেস্কটপ খুলিব লাগিব মাই কম্পিউটাৰ খুলিব লাগে তাৰ কাৰণে আমি কি কৰোঁ মাই কম্পিউটাৰত যাওঁ মাই কম্পিউটাৰ ডাবল ক্লিক কৰোঁ তাকে নকৰি আপুনি কীবৰ্ডৰ পৰা শ্বৰ্টকাটৰ পৰা এই বাটনটো এইটো উইণ্ডোজ বাটন কয় উইণ্ডোজ বাটন প্লাছ ই দেখিলে কি হ'ল কীবৰ্ডৰ পৰা আপুনি উইণ্ডোজ প্ৰেছ কৰি ধৰি ৰাখি ই বাটনটো প্ৰেছ কৰিলে আপোনাৰ মাই কম্পিউটাৰ খুলিব ডেস্কটপ বা যি হয় খুলিব ঠিক আছে ঠিক তেনেকৈ আপুনি কিবা এটা কাম কৰি আছে আপোনাৰ এইখন ধৰক উইণ্ডোখন খোল খাই আছে এইখন উইণ্ডো খোল খাই আছে আপোনাৰ আৰু আপুনি ইমিডিয়েটলি ইমাৰ্জেঞ্চি হ'ল যে আপুনি এইখন মিনিমাইজ কৰিব বিচাৰিছে বা আপুনি কাম কৰি থকা যিকোনো উইণ্ডো বা ছফ্টৱেৰ যি চলি আছে ডেস্কটপত এইটো মিনিমাইজ কৰিব বিচাৰিছে তাৰ কাৰণে আকৌ কীবৰ্ডৰ পৰা উইণ্ডোজ বাটনটো প্ৰেছ কৰিব এম প্ৰেছ কৰিব মিনিমাইজ হৈ গ'ল ঠিক আছে মই আকৌ দেখাই দিছোঁ উইণ্ডোজ প্লাছ এম ঠিক আছে আৰু ধৰক আপুনি কাম কৰি আছে কামৰ মাজতে আপুনি চিষ্টেমটো এৰি অলপ ইফালে যাব লগা হ'ল ইফালে যাব লগা হ'ল আপুনি নিবিচাৰে যে চিষ্টেমটো মই শ্বাটডাউন কৰিব ৰিষ্টাৰ্ট কৰোঁ লক কৰিব বিচাৰে তাৰ কাৰণে শ্বৰ্টকাট আছে সেইটো হ'ল উইণ্ডোজ বাটন প্লাছ এল ঠিক আছে আকৌ কৈছোঁ কীবৰ্ডৰ পৰা উইণ্ডোজ বাটনটো প্ৰেছ কৰিব উইণ্ডোজ বাটন প্ৰেছ কৰিব কীবৰ্ডৰ পৰা প্লাছ এল বাটন প্ৰেছ কৰিব আপোনাৰ চিষ্টেমটো লক হৈ যাব ঠিক আছে আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিল আজিলৈ আহোঁ ধন্যবাদ